অসমত বংগমনীয় মিয়া বৰ্জনৰ আন্দোলন অব্যাহত। উজনি অসমৰ পৰা আৰম্ভ হোৱা আন্দোলন ক্ৰমশ বিয়পিছে নামনিলৈ। বঙাইগাঁৱতো খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত গঠন হ'ল খিলঞ্জীয়া ঐক্য মঞ্চ। পিছে খিলঞ্জীয়াক ভাবুকি দিবলৈ এতিয়া পিছ পৰি ৰোৱা নাই একাংশ মিয়া। অসমতে থাকি অসমীয়াৰ বুকুত কামোৰ বহুৱাৰ দুঃসাহস একাংশ দুষ্কৃতিকাৰী মিয়াৰ। বঙাইগাঁৱত খিলঞ্জীয়া ঐক্য মঞ্চ গঠনৰ সময়তেই চিৰাঙৰ বিজনীত অসম বিদ্বেষী পোষ্টাৰী। বিজনীৰ দেওপুৰাত মিয়াৰ জয়ধ্বনিসূচক পৰিৱেশ বিনষ্টকাৰী শ্লোগান হাতে লিখি দুষ্কৃতিকাৰীয়ে দেৱালত আঁৰিলে পোষ্টাৰ। এই পোষ্টাৰিঙৰ যোগেদি খিলঞ্জীয়াক ভাবুকি দিয়াৰ দৃষ্টান্ত দুষ্কৃতিকাৰী মিয়াৰ। ধুৰিবাৰী মণ্ডল বিজেপি কাৰ্যালয়ৰ সন্মুখতেই দোকানে দোকানে আঁৰি দিয়া হ'ল এই পোষ্টাৰসমূহ। পিছত আৰক্ষীৰ লোক উপস্থিত হৈ আঁতৰাই নিয়ে পোষ্টাৰসমূহ। বিজনীৰ বিধায়ক অজয় ৰায়ে এই ঘটনাৰ আঁৰত সমাজ বিৰোধী চক্ৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে। ৰাইজক শান্তি সম্প্ৰীতি অটুট ৰখাৰ আহ্বান বিধায়কগৰাকীৰ। যিকোনো দুষ্টচক্ৰ এই কামখিনি কৰিছে, আমি তাৰ প্ৰশাসনে নিশ্চয়কৈ তদন্ত কৰিব আৰু তদন্ত কৰি উপযুক্ত শাস্তি দিব। যিয়ে নহওক, আমি কেতিয়াও বিচৰা নাই আমাৰ মাজত ভাতৃঘাতী সংঘৰ্ষ হওক বা তেনেকুৱা পৰিস্থিতি আহক, আমি বিচৰা নাই। কোনোবা মিয়া জিন্দাবাদ দিছে, হিন্দু মুৰ্দাবাদ দিছে, এইবোৰ কথা মানে আচলতে কৰাটো বহুত দুখজনক কথা। আনহাতে শেহতীয়া মিয়াকেন্দ্ৰিক বিতৰ্ক হোৱাৰ আঁৰত শাসকীয় চৰকাৰখনক জগৰীয়া কৰি মুখ্যমন্ত্ৰীৰ সমালোচনাত সোচ্চাৰ হৈ পৰিল জনিয়াৰ AIDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলাম। ৰাজ্যৰ সামগ্ৰিক উন্নয়নত চৰকাৰ ব্যৰ্থ হোৱাৰ বাবেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মিয়াৰ ৰাজনীতি কৰাৰ অভিযোগ তুলিলে বিধায়কগৰাকীয়ে। এইচব ইস্যুক ইমান প্ৰাধান্য দিব নালাগে, কিন্তু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডেভেলপমেণ্টত ব্যৰ্থ হৈছে, ৰাজ্যখন সঠিকভাৱে পৰিচালনাত ব্যৰ্থ হৈছে, যিবিলাক প্ৰতিশ্ৰুতি আছিল সেইবিলাক ৰক্ষা কৰাত ব্যৰ্থ হৈছে, যাৰ কাৰণে বিজেপি চৰকাৰ, বিজেপিৰ মুখ্যমন্ত্ৰীয়ে অকল হিন্দু মুছলমান কৰি বিভিন্ন জাতি জনগোষ্ঠীক ভাগ ভাগ কৰি এতিয়া ৰাজনীতি কৰিব বিচাৰিছে। ইফালে বিজনীত মিয়াৰ পোষ্টাৰিঙক লৈ প্ৰতিক্ৰিয়াত সৰব হৈ পৰিল দল সংগঠন। দোষীক 24 ঘণ্টাৰ ভিতৰত কৰায়ত্ত কৰিবলৈ দাবী তুলিলে সংগঠনসমূহে। এই বেনাৰখনৰ জৰিয়তে কিছুমান দুষ্টচক্ৰই বিজনীত সাম্প্ৰদায়িক বিষবাস্তৱ বিয়পাৰ চেষ্টা অব্যাহত ৰাখিছে, হিন্দু মুছলমানৰ মাজত ভাতৃঘাতী সংঘাত এটা লগোৱাৰ চেষ্টা অব্যাহত ৰাখিছে বুলি আমি ভাবিছোঁ। আৰু যদিহে কোনোবাই সঁচাই এই ধৰণৰ বেনাৰ লগাইছে, অসমীয়াৰ দাদাগিৰি অসমত নচলিব বুলি যদি কোনোবাই সঁচাই ক'ব বিচাৰিছে আৰু সেইজন ব্যক্তি যদি অসমতেই আছে, তেতিয়াহ'লে কিন্তু আমাৰ ক'বলগীয়া আছে, কাৰণ এইখন অসম আমাৰ আৰু ইয়াত কেৱল অসমীয়াৰ দাদাগিৰি চলিব, সেই কথাটো চিৰন্তৰ সত্য কথা। এই দুষ্কাৰ্য সংঘটিত কৰা দুষ্কাৰীক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাব লাগে আৰু বিজনীত এনেধৰণৰ ঘটনা যাতে আৰু সংঘটিত হ'বলৈ নাপায়, সেইকাৰণে আমি প্ৰশাসনক দাবী জনাইছোঁ। গোৱালপাৰাৰ পৰা ৰিংকু দাস আৰু বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপৰ্ট News18, অসম নৰ্থ ইষ্ট।